ভাতৃ বা ভগ্নী নহয়। বিশ্বৰ দুখন বেলেগ বেলেগ ঠাইৰ দুজন মানুহ, কিন্তু তেওঁলোকক দেখিলে এনে লাগে যেন তেওঁলোক যমজ কিম্বা সহোদৰহে। কিন্তু ই কেনেকৈ সম্ভৱ? বেলেগ বেলেগ ঠাইত জন্ম গ্ৰহণ কৰিও কেনেকৈ দেখাত হুবহু হ'ব পাৰে এওঁলোক? ইয়াৰ আঁৰত লুকাই থকা বৈজ্ঞানিক কাৰণ কি জানেনে? আহক চাওঁ আমাৰ এই প্ৰতিবেদন। পৃথিৱীৰ কোটি কোটি মানুহৰ ভিতৰত হঠাৎ কেতিয়াবা এটা কোণৰ মানুহ এজনৰ লগত মিলি যায় আন এটা কোণৰ এজন অচিনাকি মানুহৰ মুখাৱয়ব। কিন্তু ই কেনেকৈ সম্ভৱ সেয়া কেতিয়াবা ভাবিছেনে? বাৰাক ওবামা আৰু ইলহাম য়ানাজ, শচীন তেণ্ডুলকাৰ আৰু বলবীৰ চান্দ, শ্বাহৰুখ খান আৰু ইব্ৰাহিম কাদিৰৰ ফটো দেখি হয়তো আপোনাৰ চিনাক্ত কৰাত অসুবিধা হ'ব যে কোনজন কোন। মাধৱী মুখোপাধ্যায়ৰ সৈতে বিদ্যা বালন নাইবা কেটৰিনা কাইফৰ সৈতে জাৰিন খানৰ মুখমণ্ডলৰ সামঞ্জস্যও আশ্চৰ্যচকিত কৰে হয়তো আপোনাকো। কিন্তু কেনেকৈ? এটি বাংলা সংবাদ মাধ্যমত প্ৰকাশ পোৱা এক প্ৰতিবেদন অনুসৰি সৰ্বসাধাৰণতে বংশগতভাৱে বা উত্তৰাধিকাৰ সূত্ৰে আমাৰ বহুতৰে মুখাৱয়বৰ সাদৃশ্য থাকে বুলি আমি জানো। অৰ্থাৎ আধুনিক মলিকিউলাৰ জেনেটিক্সৰ ভাষাত এই সকলোবোৰ জিন বা ডি এন এৰ ফলত হয়। ডি এন এ হৈছে এডাল দীঘল সূতাৰ দৰে জৈৱিক অণু। মানৱ কোষৰ হেডকোৱাৰ্টাৰস্বৰূপ নিউক্লিয়াছৰ ভিতৰত পোৱা 46টা ক্ৰমজম প্ৰত্যেকটো ডি এন এৰ দ্বাৰা গঠিত। এই কেছেটৰ ৰিলৰ দৰে দীঘল ডি এন এৰ বিভিন্ন অংশবোৰক জিন বুলি কোৱা হয় আৰু প্ৰতিটো জিনে এটা প্ৰটিন তৈয়াৰ কৰাৰ কোড সৃষ্টি কৰে। মুঠতে 23 জোৰ ক্ৰমজমৰ ডি এন এত প্ৰায় 20,000 প্ৰটিন নিৰ্মাণকাৰী জিন থাকে। সকলো ক্ৰমজমৰ ডি এন এৰ যথেষ্ট অংশই এই জিনসমূহক পৰিচালিত কৰে। ডি এন এৰ এই পৰিচালকবোৰৰ কিছুমানক প্ৰমোটাৰ, কিছুমানক বৰ্ধক বুলি কোৱা হয়। এই জিন প্ৰটিন প্ৰমোটাৰ বৰ্ধকে ভ্ৰূণৰ বিকাশৰ পৰা আৰম্ভ কৰি শিশুৰ বিকাশ আৰু প্ৰাপ্তবয়স্ক শৰীৰৰ গতিবিধিলৈকে সকলোতে গুৰুত্বপূৰ্ণ ভূমিকা পালন কৰে। সকলোৱে জানে যে এজন মানুহৰ মুখাৱয়বৰ আকৃতি বংশগত। অৰ্থাৎ আধুনিক আণৱিক জিনীয় বিজ্ঞানৰ ক্ষেত্ৰত এই সকলোবোৰ জিন বা ডি এন এৰ দ্বাৰা বহন কৰা হয়। একাধিক জিন আৰু লাখ লাখ মিউটেশ্যনৰ ফলত মুখাৱয়ব গঠন হয়। সেই ৰহস্য সমাধানৰ বাবে কেৱল জেনেটিক্সেই নহয় জ্যোতিৰ্বিজ্ঞান আৰু কম্পিউটাৰৰ ব্যাপক ব্যৱহাৰৰ প্ৰয়োজন। আণৱিক জীৱ বিজ্ঞানীসকলেও এই ৰহস্য সমাধানৰ বাবে যথেষ্ট পৰীক্ষা নিৰীক্ষা কৰিছে। জানিব পৰা মতে ফ্ৰেংক ব্ৰুনেল নামৰ কানাডাৰ এজন ফটোগ্ৰাফাৰে 1999 চনৰ পৰাই একে মুখাৱয়বৰ বহু লোকৰ ফটো তুলিছে আৰু স্পেইনৰ বিজ্ঞানীসকলে এই ফটোসমূহৰ পৰা তেনে অজৈৱিক 32টা যোৰা বাছি লৈ প্ৰথমে একাধিক মুখ চিনাক্তকৰণ ছফ্টৱেৰ ব্যৱহাৰ কৰি প্ৰতিজন ব্যক্তিৰ পাছপৰ্ট ফটোত 27 ধৰণৰ জোখমাখ কৰিছে। এই ক্ষেত্ৰত দেখা গৈছিল যে 25টা ক্ষেত্ৰত মুখমণ্ডলৰ ইমানেই মিল আছিল যে ছফ্টৱেৰটোৱে তেওঁলোকক যমজ ভাই ভনী বুলিয়েই চিনাক্ত কৰিছিল। অৱশ্যে তাৰ পিছত তেওঁলোকৰ প্ৰত্যেকৰে ডি এন এৰ পৰা মিউটেশ্যন বিচাৰি উলিওৱা হৈছিল। এই ফলাফলত আচৰিত হৈ পৰিছিল বিজ্ঞানীসকল। লুক এলাইক মিউটেশ্যনৰ তালিকাত 16টা ক্ষেত্ৰত এজন লোকৰ আন এজনৰ সৈতে আচৰিত ধৰণে মিল আছিল, য'ত এজন মানুহৰ মূৰৰ পৰা ধৰি মুখৰ পেশীৰ ছালৰ কলা গঠন সকলো একে হ'ব পাৰে। অৰ্থাৎ আত্মীয় নহলেও বিৱৰ্তনৰ জিনীয় পথৰ জৰিয়তে দুজন মানুহৰ ডি এন এত একেটা মিউটেশ্যনৰ পৰিমাণ আৰু 158টা জিন প্ৰমোটাৰ বৰ্ধকৰ কাৰ্যক্ষমতা জমা হোৱাৰ ফলত তেওঁলোকৰ মুখাৱয়ব প্ৰায় একে হোৱা দেখা যায়। আনকি তেওঁলোকৰ জীৱনশৈলী অভ্যাসবোৰৰো আচৰিত ধৰণে মিল আছে। সম্ভৱত এই জিনবোৰে কেৱল মুখমণ্ডলৰ বৈশিষ্ট্যই নহয় আন কেইবাটাও শাৰীৰিক মানসিক বৈশিষ্ট্যকো নিয়ন্ত্ৰণ কৰে। অৱশ্যে এই ৰহস্য ভেদ কৰিবৰ বাবে এতিয়াও চলি আছে বহু পৰীক্ষা নিৰীক্ষা। আফ্ৰিকান আৰু দক্ষিণ আমেৰিকাৰ জনগোষ্ঠীয় মুখাৱয়বৰ ওপৰত কৰা অধ্যয়নত আৱিষ্কাৰ কৰা হৈছে জিন সন্দৰ্ভীয় বহু নতুন নতুন তথ্য। নিউজ ডেস্ক, ভইচ 24x7।